ট্ৰেণ্ডি বুলছন ডালাচিট চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এটা ইম্পৰ্টেণ্ট কনচেপ্টৰ সৈতে আপোনালোকৰ মাজলৈকে আহিছোঁ। আপোনালোকে হয়তো শুনিছে যে ফাণ্ডামেণ্টেল নলেজ আৰু টেকনিকেল নলেজ এই দুটা ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ বা ট্ৰেড কৰিবলৈ অত্যন্ত প্ৰয়োজনীয়। আজি আপোনালোকৰ মাজলৈকে এই দুটা বস্তুৰ কনচেপ্ট লৈ আমি আহিলোঁ, ভাবিলোঁ আপোনালোকৰ হয়তো সহায় হ'ব। বহুতে হয়তো জানে, তথাপিতো যদি ডিটেইলছ চাব বিচাৰে তেতিয়াহ'লে ভিডিঅ'টো তেখেতসকলৰ সৈতেও শ্বেয়াৰ কৰিলে হেল্পফুল হ'ব বুলি মই ভাবিলোঁ। আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাব, আৰু যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। টেকনিকেল নলেজ বোলোতে প্ৰথমতে আপোনালোকে ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চ এই দুটা বস্তু কি হয় অতি জানিবলগীয়া বস্তু। যদি আপুনি বাকী একো টেকনিকেল নাজানে, তথাপিতো যদি ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চ ভালদৰে জানে তেতিয়াহ'লে আপোনালোকে ট্ৰেড কৰিব পাৰিব। আৰু ইনভেষ্টমেণ্টতো ছাপৰ্ট ৰেজিষ্টেঞ্চৰ এটা গুৰুত্বপূৰ্ণ স্থান আছে। প্ৰথমতে যদি আমি ছাপৰ্টৰ বিষয়ে ক'বলৈ যাওঁ, ছাপৰ্ট মানে হ'ল, ধৰি লওক আপুনি এটা বল ৰুমৰ ভিতৰৰ পৰা ওপৰলৈকে দলিয়াই দিছে, আৰু বলটো তললৈকে আহি প্ৰথমতে ওপৰৰ পৰা অকণমান তললৈকে আহিব, আৰু শেষত সি হয়তো এই ৰুমটোৰ ফ্ল'ৰতকৈ তলত নাযায়। ফ্ল'ৰ আপুনি এটা ছাপৰ্ট বুলি ধৰি ল'ব পাৰে। ঠিক তেনেকৈ যদি আমি ৰেজিষ্টেঞ্চৰ কথা কওঁ, যদি আপুনি বল এটা ওপৰলৈকে দলিয়াই দিয়ে, তেতিয়াহ'লে ৰুমৰ ভিতৰত যদি দলিয়াই দিয়ে, ওপৰৰ চিলিংখন আপোনাৰ ৰেজিষ্টেঞ্চ, কাৰণ চিলিংখন ভাঙি ওপৰলৈকে বলটো ওলাই নাযায়, তাত খুন্দা খাই আকৌ তললৈকে আহিব। গতিকে এই দুটা চিম্পল এক্সাম্পলৰ সৈতে আপোনালোকক ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চ মই অলৰেডি ক'লোঁ। যদি আমি বিজনেছ হিচাপত চাওঁ, যিসকলে MBA BBA কৰে তেখেতসকলে ভালদৰে জানিব যে ছাপ্লাই আৰু ডিমাণ্ড এই দুটা বস্তু এটাৰ লগত আনটো ৰিলেটেড। When demand is greater than supply, price rise, আৰু when supply is greater than demand, price fall. এই দুটা ইনভাৰ্চলি প্ৰপ'ৰ্চনেল। ডিমাণ্ড বাঢ়িলে তেতিয়াহ'লে যদি ডিমাণ্ড ছাপ্লাইতকৈ বেছি হয় তেতিয়াহ'লে প্ৰাইচ বাঢ়ি যায় বস্তু এটাৰ, আৰু ছাপ্লাই যদি ডিমাণ্ডতকৈ বেছি হয় তেতিয়াহ'লে বস্তুৰ দাম কমি যায়। বস্তুৰ যদি উৎপন্ন বেছি হয় এটা বছৰত, তেতিয়াহ'লে সেই বস্তুটোৰ দাম কমি যাব, আৰু যদি সেই ছেম বস্তুটোৱে যদি নেক্সট ইয়েৰত উৎপাদন কম হয় তেতিয়াহ'লে বস্তুটোৰ দাম বাঢ়ি যাব। এতিয়া ষ্টক মাৰ্কেটত ই কেনেকৈ আমাক হেল্প কৰিব? ষ্টক মাৰ্কেটত তিনিটা বস্তু অত্যন্ত প্ৰয়োজনীয়: ছাপৰ্ট, ৰেজিষ্টেঞ্চ, আৰু কেতিয়াবা মাৰ্কেট চাইডৱে, মানে না ছাপৰ্টত থাকে না ৰেজিষ্টেঞ্চত থাকে, এটা ৰেঞ্জত ঘূৰি থাকে। গতিকে এই তিনিটা বস্তু থাকে। ছাপৰ্টত সদায় বাইং হয় আৰু ৰেজিষ্টেঞ্চত চেলিং হয়। নৰ্মেলি আপোনালোকে হয়তো সেইটো জানে। আপুনি যদি এইটো চাই এইটো গম পাব যে ওপৰত যোনটোত যিটো মই ক'লোঁ চিলিং, এইটো হ'ল আপোনাৰ ছাপ্লাই জোন, আৰু তলত যিটো ফ্ল'ৰ বুলি ক'লোঁ সেইটো আপোনাৰ হ'ব ডিমাণ্ড জোন। গতিকে ডিমাণ্ড জোনত বস্তুত মানে ষ্টক মাৰ্কেটত বাইং হ'ব, আৰু ৰেজিষ্টেঞ্চ নাইবা ছাপ্লাই জোনত চেলিং হ'ব। এতিয়া যদি আমি ভালদৰে এখন চাৰ্ট চাওঁ তেতিয়াহ'লে এইখন আপুনি দেখিছে, প্ৰথম চাৰ্টখন যদি চাই আপুনি মন কৰিব যে ছাপ্লাই জোনত কোনবোৰ মানুহে বস্তু কিনে, আৰু এই যে টেকনিকেল ছাপ্লাই ৰেজিষ্টেঞ্চ আচলতে কি হয় ষ্টক মাৰ্কেটৰ হিচাপত যদি ক'বলৈ যাওঁ, এইটো এটা হিউমেন বিহেভিয়াৰ। আমি আচলতে টেকনিকেল মানে হ'ল আমি হিউমেন বিহেভিয়াৰ ষ্টাডি কৰি আছোঁ। আপুনি যদি এবাৰ ক'ৰবাত যাওঁতে বিপদত পৰিছে, নিশ্চয় নেক্সটবাৰ সেই ঠাইলৈকে নাযায়, আৰু গ'লেও সাৱধানে যাব। ঠিক তেনেকৈ ষ্টক মাৰ্কেটত ছাপ'জ কোনোবাই এইখিনিতে বাই কৰিছিল এবাৰ, আৰু বাই কৰি
গৈ দেখা পালে যে ওপৰলৈকে গৈ আছে, বাট এটা সময়ত আকৌ সেই প্ৰাইচটো তললৈকে আহি যেতিয়া এইখিনি ঠাই পালে তাত আকৌ বাইং হোৱা দেখা পাইছে। আৰু এইটো আপুনি মনত ৰাখিছে, কাৰণ আগতে হৈ অহা বিহেভিয়াৰ, আগতে হৈ যোৱা আপোনাৰ লগত ঘটনাক আপুনি মনত ৰাখে আৰু সেইটো নেক্সট টাইমো কৰিব বিচাৰে। গতিকে টেকনিকেল মানে একো বেলেগ এটা বস্তু নহয়, টেকনিকেল মানে হ'বই লাগিব বুলি এনেকুৱা কথা নাই, কিন্তু হিউমেন বিহেভিয়াৰ যদি ষ্টাডি কৰে তেতিয়াহ'লে হিউমেন বিহেভিয়াৰ মতে যদি আগতে হৈ অহা বস্তু আকৌ এবাৰ তেনেকুৱা হয়, তেতিয়াহ'লে নেক্সট টাইম হ'লেও সেইটো আগৰ দুটা ঘটনাত মনত ৰাখে। গতিকে ষ্টক মাৰ্কেটত টেকনিকেল এটা তেনেকুৱা বস্তু। গতিকে আমি এতিয়া যদি আপোনাক ডিটেইলছ ষ্টক মাৰ্কেটৰ হিচাপত ছাপোৰ্ট বুজাবলৈ যাওঁ, তেতিয়াহ'লে এই যোনটো আপোনাৰ ছাপোৰ্ট জোন আপুনি দেখিছে, ইয়াতে প্ৰথমতে এইখিনি আহোঁতে ছাপোৰ্টত কিছুমান মানুহে বাই কৰিছিল আৰু বাই কৰি ওপৰলৈকে মাৰ্কেটখন লৈ গ'ল। তাৰপিছত আকৌ যেতিয়া মাৰ্কেট তললৈকে আহিল, ইয়াতে যিবোৰ মানুহে বাই কৰিছিল তেখেতসকলে আকৌ ইয়াত বাই কৰিব, কাৰণ আগতে ইয়াত বাই কৰাৰ পিছত মাৰ্কেট ওপৰলৈকে গৈছিল আৰু তেখেতসকলে প্ৰফিট পাইছিল। গতিকে ইয়াতে আকৌ বাই কৰিব, আৰু কোনে বাই কৰিব? যিসকলে ইয়াতে বাই কৰিছিল। এই দুটা ধৰণৰ বাই আপুনি ছাপোৰ্ট জোনত পালে। 3 নম্বৰ, যিসকলে ইয়াত অহাৰ পিছত চেলিং ষ্টাৰ্ট কৰিছিল, ইয়াতে হয়তো ক'ৰবাত চেলিং কৰিছিল, ইয়াতে হয়তো ক'ৰবাত চেলিং কৰিছিল, ইয়াতে হয়তো ক'ৰবাত চেলিং কৰিছিল, তেখেতসকলক আচলতে শ্বৰ্ট কৰা বুলি কওঁ। আপোনালোকে জানে যে হিডেনবাৰ্গে শ্বৰ্ট কৰিছিল, শ্বৰ্টিং এটা অৰ্গেনাইজেশ্যন। গতিকে তেখেতসকলে ইয়াতে ক'ৰবাত যদি শ্বৰ্ট কৰে, যেতিয়া ছাপোৰ্ট জোন পাব তেখেতসকলেও আকৌ শ্বৰ্ট কভাৰ কৰা বুলি কয়, তেখেতসকলে আকৌ বাইং কৰিব। গতিকে এই ছাপোৰ্ট জোনত 3টা টাইপৰ মানুহৰ বাইং হ'ল, আৰু সেইকাৰণে মাৰ্কেটখন ওপৰলৈকে উঠি যোৱাৰ সম্ভাৱনা থাকে। গতিকে ছাপোৰ্ট জোনত কিয় মাৰ্কেট ওপৰলৈকে যায়, আপোনালোকে হয়তো গম পালে যে 3 ধৰণৰ মানুহে ছাপোৰ্ট জোনত বাইং কৰে, আৰু বাইং কৰিলে মাৰ্কেট ওপৰলৈকে যায়। গতিকে কোন 3 ধৰণৰ মানুহে বাই কৰে? যিসকলে অলৰেডি আগত এটা ছাপোৰ্টত বাই কৰিছে, নেক্সট ছাপোৰ্ট পালে আকৌ বাই কৰে, আৰু ওপৰত যিসকলে ৰেজিষ্টেঞ্চত চেল কৰিছে, ছাপোৰ্ট জোন অহাৰ লগে লগে তেখেতসকলে বাই কৰিবলগীয়া হৈ যায়, কাৰণ তেখেতসকলে প্ৰফিট বুকিং কৰে। গতিকে হয়তো আপোনালোকে ছাপোৰ্টৰ কথা ভালদৰে বুজি পালে। নেক্সট আমি যদি ৰেজিষ্টেঞ্চৰ কথা কওঁ, তেতিয়াহ'লে অলমষ্ট ছেম। ৰেজিষ্টেঞ্চতো 3 ধৰণৰ মানুহে চেল কৰে। ৰেজিষ্টেঞ্চত চেল কৰে অলৰেডি কৈছোঁৱে। ইয়াতে যিসকলে চেল কৰে তেখেতসকলে আকৌ ইয়াত চেল কৰিব, কাৰণ এইটো এটা ৰেজিষ্টেঞ্চ জোন, এইটো এটা ৰেজিষ্টেঞ্চ জোন। গতিকে যিসকলে ইয়াতে চেল কৰে তেখেতসকলে আকৌ যেতিয়া মাৰ্কেট ওপৰৰ পৰা তললৈকে যায়, আকৌ ওপৰত আহে, তেতিয়াহ'লে আকৌ ইয়াত চেল কৰিব। গতিকে 2 ধৰণৰ মানুহ আপোনালোকে গম পালে। যিসকলে চেল কৰে ইয়াতে, তেখেতসকলে ইয়াতো চেল কৰিব। আৰু থাৰ্ড টাইপৰ মানুহ, যিসকলে মাৰ্কেট ছাপোৰ্টত ছাপ'জ ইয়াতে বাই কৰিছিল, আকৌ ইয়াতেও বাই কৰিব, কিছুমানে ইয়াতেও বাই কৰিব, ইয়াতেও কৰিব, ইয়াতেও কৰিব। এই যিসকলে ইয়াতে বাই কৰি গৈ আছিল, যেতিয়া ৰেজিষ্টেঞ্চ জোন পালে, তেতিয়া তেখেতসকলে কি কৰিব? চেল কৰিব, কাৰণ তেখেতসকলৰ বহুত তলত বাইং প্ৰাইচ আছিল, এতিয়া ওপৰত আছে। গতিকে এটা ৰেজিষ্টেঞ্চ জোনো পালে, গতিকে তাত তেখেতসকলে চেল কৰিব। গতিকে চেল 3 ধৰণৰ মানুহে ৰেজিষ্টেঞ্চত কৰে। প্ৰথম ৰেজিষ্টেঞ্চ পাওঁতে যিসকলে চেল কৰিছিল, ছেকেণ্ড ৰেজিষ্টেঞ্চ অহাৰ লগে লগে তেখেতসকলে আকৌ চেল কৰিব, আৰু যিসকলে ছাপোৰ্টত বাই কৰি গৈ আছিল তেখেতসকলে কি কৰিব? ওপৰত চেল কৰিব। গতিকে মাৰ্কেটখন 3টা টাইপৰ মানুহে চেল কৰাৰ কাৰণে আকৌ তললৈকে গুচি আহে। আৰু যেতিয়া মাৰ্কেট কেতিয়াবা কি হয়, এনেকুৱা হৈ থাকে, না ছাপোৰ্ট জোন না ৰেজিষ্টেঞ্চ জোন, এইটোকে আমি ছাইডৱে মাৰ্কেট বুলি কওঁ। ছাইডৱে মাৰ্কেটত আপুনি ট্ৰেড কৰিব নোৱাৰে, কাৰণ গম নাপায়, আৰু মাৰ্কেট মুভমেণ্টটো কম থাকিলে আপুনি ট্ৰেড কৰিব নোৱাৰে। গতিকে ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চ আপুনি যদি জানে, তেতিয়াহ'লে ছুইং ট্ৰেড যিটো আমি
মোমেন্টাম ট্ৰেড বুলিও ক'ব পাৰোঁ শ্বৰ্ট সেলিং কৰিব পাৰে আপুনি সাপোৰ্টত বাই কৰক আৰু ৰেজিষ্টেন্সত সেল কৰক গতিকে আশা কৰিছোঁ ভিডিওটো আপোনালোকক টেকনিক্যাল অকণমান নলেজ দিছে আৰু যদি ভিডিওটো চাই আপোনালোকে উপকৃত হৈছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেন্ট কৰিব আৰু আমাক জনাব ধন্যবাদ